নমস্কাৰ, স্বাগতম জনাইছোঁ সকলোকে জব ইন আসামৰ অন্য এটা জব ইনফৰ্মেশ্যনৰ ভিডিঅ'লৈ। আপোনালোকৰ পুনৰ স্বাস্থ্য বিভাগ আৰু লগতে আন দুটা বিভাগৰ ফালৰ পৰা নতুন পদ মুকলি হৈছে। যদি আপোনালোকৰ অৰ্হতা মিলে এই পদসমূহৰ কাৰণে আবেদন কৰিব পাৰিব। ভিডিঅ'টো শেষলৈকে চাব, সকলোখিনি ডিটেইলছ মই আপোনালোকক জনাই দিম। কিন্তু তাৰ আগতেই যদি আপোনালোকে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰ্মেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজি প্ৰথমটো ভেকেঞ্চি আহিছিল ইণ্ডিয়ান নেভিৰ ফালৰ পৰা, ইয়াতে ট্ৰেডছমেন পদৰ কাৰণে ভেকেঞ্চি ওলাইছে। এই পদকেইটাৰ কাৰণে আপোনালোকে অনলাইন যোগেৰে আবেদন কৰিব পাৰিব। এপ্লাই কৰাৰ লাষ্ট ডেটটো হৈছে 25 ছেপ্টেম্বৰ আৰু এই পদকেইটাৰ কাৰণে 26 আগষ্টৰ পৰা আবেদন ষ্টাৰ্ট হ'ব। চেলাৰীৰ ক্ষেত্ৰত 18,000 টকাৰ পৰা 56,900 টকালৈকে পাব। পদটোৰ নাম আপোনালোকে ইয়াতে দেখিছে, ট্ৰেডছমেন মেট হয়। ইয়াতে আপোনালোকে চাব পাৰে এপ্লিকেশ্যন ষ্টাৰ্টিং ডেট 26 আগষ্ট আৰু এপ্লিকেশ্যনৰ লাষ্ট ডেট হৈছে 25 ছেপ্টেম্বৰ। বয়সৰ সময়সীমাৰ কথা ক'বলৈ গ'লে এই পদকেইটাৰ কাৰণে মিনিমাম 18 বছৰ হ'লে আবেদন কৰিব পাৰিব আৰু মেক্সিমাম 25 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। যিসকল জেনেৰেল আৰু EWS কেটেগৰীৰ কেণ্ডিডেট, তাৰ বাহিৰে ST/SC কেটেগৰীৰ কেণ্ডিডেটসকলে 5 বছৰ এজ ৰিলেক্সেশ্যনৰ সুবিধা পাব। লগতে OBC/MOBC কেটেগৰীৰ কেণ্ডিডেটসকলে 3 বছৰকৈ এজ ৰিলেক্সেশ্যনৰ সুবিধা লাভ কৰিব। এপ্লিকেশ্যন ফিজটো আনৰিজাৰ্ভ আৰু OBC কেটেগৰীৰ মেল কেণ্ডিডেটৰ কাৰণে 100 টকা হয়। তাৰ বাহিৰে ST/SC, PW/BD আৰু ফিমেল কেণ্ডিডেটসকলৰ কাৰণে কোনো ধৰণৰ আবেদন মাচুল নাই। কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে মাথো 10th পাছ হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। কিন্তু আপোনালোকৰ এখন ITI ডিপ্ল'মা থাকিব লাগিব, তেতিয়াহে আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াতে আপোনালোকে কেটেগৰী ৱাইজ ভেকেঞ্চিৰ ডিটেইলছখিনিও চাব পাৰে। ছ' যদি আপোনালোকৰ অৰ্হতাখিনি মিলিছে এই পদকেইটাৰ কাৰণে অনলাইন যোগেৰে আবেদন কৰিব পাৰিব। 26 আগষ্টৰ পৰা আবেদন ষ্টাৰ্ট হৈছে, গতিকে যিসকল ইণ্টাৰেষ্টেড হয় তেওঁলোকে 26 আগষ্টৰ পৰা আবেদন কৰি ল'ব। দ্বিতীয়টো ভেকেঞ্চি আহিছিলে ডিষ্ট্ৰিক্ট কমিশ্যনাৰ বৰপেটা ডিষ্ট্ৰিক্টৰ ফালৰ পৰা। 16টা ছাপৰ্ট ষ্টাফ পদৰ কাৰণে ভেকেঞ্চি ওলাইছে আৰু এইকেইটা হেল্থৰ পদ হয়। ইয়াৰ কাৰণে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল বা এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব নালাগে। ইয়াতে আপোনালোকে ইনষ্টিটিউচন ৱাইজ ভেকেঞ্চিখিনি আপোনালোকে চাব পাৰে। বৰপেটা ৰোড UHNWC কাৰণে আছে 4টা পদ। বৰপেটা UHNWC কাৰণে আছে 4টা পদ। হাউলি UHNWC কাৰণে আছে 2টা পদ। SNCU FAAMCH বৰপেটাৰ কাৰণে আছে 3টা পদ আৰু SNCU BCH কালগেছিয়া তাৰ কাৰণে আছে 3টা পদ। তেনেকৈ ভাগ কৰা হৈছে। এই পদকেইটাৰ কাৰণে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে, লগতে কোনো ধৰণৰ এপ্লিকেশ্যন ফৰ্মো ফিল আপ কৰিব নালাগে। কেৱল ৱাক ইন ইণ্টাৰভিউ এটেণ্ড কৰিব লাগিব। ৱাক ইন ইণ্টাৰভিউ ডেটটো হৈছে 30 আগষ্ট। আপোনালোকে পুৱা 11:00 পৰা 3 বজালৈকে ৱাক ইন ইণ্টাৰভিউ এটেণ্ড কৰিব পাৰিব। ইয়াতে আপোনালোকে ভেনিউটো চাব পাৰে, ডিষ্ট্ৰিক্ট কমিশ্যনাৰ অফিচ বৰপেটা, ইয়াত গৈ পেলাই আপোনালোকে ৱাক ইন ইণ্টাৰভিউ এটেণ্ড কৰিব লাগিব। কোৱালিফিকেশ্যন ডিটেইলছৰ কথা ক'বলৈ গ'লে এই পদকেইটাৰ কাৰণে মাথো 8 পাছ কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব। তাৰ ওপৰত যদি পাছ কৰিছে মেক্সিমাম মেট্ৰিকুলেশ্যন 5লৈকে আবেদন কৰিব পাৰিব। বয়সৰ সময়সীমা 21-45 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। গতিকে খুব এটা ভাল খবৰ হয় আপোনালোকৰ কাৰণে। মোক বহুতেই কমেণ্ট কৰি থাকে 8 পাছৰ জব আহিছে নে নাই। ছ' আপোনালোকে এই পদকেইটাৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় আবেদন কৰিব পাৰিব। আজি তৃতীয়টো ভেকেঞ্চি আহিছিলে কামৰূপ মেট্ৰ' জুডিচিয়াৰীৰ ফালৰ পৰা। ইয়াতে ড্ৰাইভাৰ পদৰ কাৰণে 1টা ভেকেঞ্চি ওলাইছে আৰু এই পদটোৰ কাৰণে আপোনালোকে অফলাইন যোগেৰে আবেদন কৰিব লাগিব। আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 31 আগষ্ট, গতিকে হাতত যথেষ্ট সময় আছে। যিসকল কেণ্ডিডেটে ইণ্টাৰেষ্টেড হয় এই পদটোৰ কাৰণে আবেদন কৰিব পাৰে। এই পদটোৰ কাৰণে আপোনালোকে চেলাৰী লাভ কৰিব 14,000 টকাৰ পৰা 70,000 টকালৈকে, লগতে গ্ৰেড পে 5,200 টকাকৈ লাভ কৰিব। পদটো আনৰিজাৰ্ভ হৈ আছে, গতিকে সকলো কেটেগৰীৰ কেণ্ডিডেটে আবেদন কৰিব পাৰিব। বয়সৰ সময়সীমাৰ ক্ষেত্ৰত এই পদটোৰ কাৰণে মিনিমাম 18 বছৰৰ পৰা মেক্সিমাম 40 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। কোৱালিফিকেশ্যন মাথো 8 পাছ বিচাৰিছে, কিন্তু এখন LMV ভেলিড ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব আৰু লগতে 3 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ড্ৰাইভিঙৰ। এই পদকেইটাৰ কাৰণে আপোনালোকে অফলাইন যোগেৰে ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি আবেদন কৰিব লাগিব। ইয়াতেই অফিচিয়েল এড্ৰেছটো দিয়া হৈ আছে আপোনালোকে। এই এড্ৰেছলৈ আপোনালোকৰ যিখন ষ্টেণ্ডাৰ্ড ফৰ্ম হয় সেইখন ফিল আপ কৰি পঠাই দিব। লগতে আপোনালোকে এই ডকুমেণ্টকেইখনো তাতে গাঁঠি পঠাই দিব লাগিব, যেনে ড্ৰাইভিং লাইচেঞ্চ, লেটেষ্ট এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচৰ যিখন ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আছে সেইখন, চাৰ্টিফিকেট, মাৰ্কশ্বীট, আপোনালোকৰ যিমান পঢ়িছে সেইখিনি মতে, লগতে যদি কাষ্ট চাৰ্টিফিকেট আছে সেইখন দিব, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট লাগিব আৰু 3 কপি ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ আপোনালোকে পঠাই দিব লাগিব। লগতে আপোনালোকৰ কণ্টেক্ট নাম্বাৰটো মেনশ্যন কৰি পেলাই পঠাই দিব লাগিব। এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 31 আগষ্ট, 4 বজালৈকে আপোনালোকে পাৰিব। গতিকে যিসকল ইণ্টাৰেষ্টেড হয় সোনকালে আবেদন কৰিব পাৰে। ছ' আজিৰ ভিডিঅ'টোলৈ ইমানেই আছিলে। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব, বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰ্মেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।